চাওক যিহেতু আমি ধাৰাবাহিকভাৱে দেখুৱাই আহিছো যে বানাক্ৰান্ত অঞ্চলসমূহৰ বান শুকোৱাৰ পিছৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাই আহিছোঁ কেনেধৰণে দুৰ্ভগীয়া জনতাই কেনেধৰণে দিন পাৰ কৰাবলগীয়া হৈছে বা ৰাতি পাৰ কৰাবলগীয়া হৈছে সেই পৰিৱেশ দেখুৱাই আহিছোঁ মই বৰ্তমান উপস্থিত আছোঁ হাতীশালত যোৰহাট জিলাৰ তিয়ক ৰাজচ পূব যোৰহাট ৰাজচক্ৰৰ অধীনৰ হাতীশালত উপস্থিত আছোঁ আৰু হাতীশালত যিহেতু সাংসদ গৌৰৱ গগৈ আজি দ্বিতীয়বাৰৰ কাৰণে হাতীশালত উপস্থিত হ'ব মোৰ পিছফালে যথেষ্ট সংখ্যকে বামাক্ৰান্ত লোক তেওঁৰ কাৰণে অপেক্ষা কৰি আছে যিহেতু সাংসদগৰাকী আহিব আৰু তেওঁলোকৰ যি আচলতে সমস্যাৰাজি আছে এই যি প্ৰলয়ংকৰী বান এই বানত তেওঁলোকে কেনেধৰণে আচলতে দিন কটাব লগা হৈছে তেওঁলোকে সেই অভাৱ অভিযোগসমূহ দিবৰ কাৰণে সাংসদগৰাকীক জনাবৰ কাৰণে এনেধৰণে অপেক্ষাৰত হৈ আছে এই অঞ্চলটো হাতীশাল অঞ্চলৰ এতিয়াও বহু পৰিয়ালৰ বাসগৃহ পানীৰ তলত আছে আৰু যোৱা দহটা দিন দহ দিন তেওঁলোকে আচলতে বানৰ লগত যুঁজ কৰিব লগা হৈছে মই অকণমান বাইদেউ আপোনালোকৰ ঘৰ এতিয়া পানীৰ তলতে আছে অকমান আগলে আহক অকমান আগলে আহকে আছে এতিয়া ঘৰ কেনেকে এই কিমান দিন হল আজি এসপ্তাহ দহ দিন হল দহ দিন মান হল দহ দিন পানী তলতে তলতে আছে লোকচান হৈ আছে এতিয়া

সমস্যা বহুত আমাৰ সমস্যা হৈ আছে ৰাতিশাক মিচিং এতিয়ালৈকে চৰকাৰৰ পৰা সা সুবিধা পোৱা নাই আমাৰ খেতি বাতি অনিষ্ট হৈছে আমাক ৰিলিফ দিছে চাৰিদিনৰ কাৰণে দিছে ভাত বাতি একো আমাক দিয়া নাই চাৰিদিনৰ কাৰণে

এই গাঁওখনৰ যি আচলতে হাতীশাল মিচিংগাঁও আৰু যি হাতীশাল মালা গাঁও এই অঞ্চলটোৰ বৃহৎ সংখ্যক লোক মহিলা শিশুৰ পৰা আৰম্ভ কৰি সকলো এই মুহূৰ্তত অপেক্ষাৰত হৈ আছে ইতিমধ্যে তেওঁলোকে এই কথাটো অৱগত কৰিছে যে যিহেতু এই স্থানলৈ আৰু কিছু সময়ৰ পিছতেই যিহেতু সাংসদ গৌৰৱ গগৈ আহিব গৌৰৱ গগৈ যিদিনা পানী আচলতে অতি ক্ষীপ্ৰগতিত বাঢ়ি আহিছিলে সেইদিনাও জাজিমুখলৈ আহিছিল আৰু জাজিমুখৰ বান পৰিস্থিতিৰ বুজ লৈছিল আজি তেওঁ দ্বিতীয়বাৰৰ কাৰণে এই স্থানলৈ আহিব হাতীশাললৈ আহিব আৰু এইসকল লোক অপেক্ষা কৰি আছে কেৱল মাত্ৰ সাংসদগৰাকীক এইসমূহ সমস্যা ইতিমধ্যে কৈছে যে তেওঁলোকক আচলতে যি যেনেধৰণে তেওঁলোকে সাহাৰ্য পাব লাগিছিলে বান সাহাৰ্য সেই সাহাৰ্য কিন্তু তেওঁলোকে পৰ্যাপ্তভাৱে পোৱা নাই আৰু যি আচলতে তেওঁলোকৰ গোধন পশুধন এইসমূহ আছিলে সেইসমূহ বহু সংখ্যক আচলতে ইতিমধ্যে পানীত উটি গ'ল আৰু যাক লৈ তেওঁলোকে এতিয়া দিশ বিদেশ হেৰুৱাইছে বুলি ক'লেও ভুল কোৱা নহয় আকৌ কৈছোঁ এইসকল লোকৰ বহুতৰে ঘৰত এতিয়াও পানীৰ তলত আছে আৰু এইসমূহ অভাৱ অভিযোগ যিহেতু সাংসদ গৌৰৱ গগৈক দিব আৰু গৌৰৱ গগৈ কেনেধৰণে এই সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত তেওঁ পদক্ষেপ ল'ব সেই তাৰ আমি প্ৰতিক্ৰিয়া ল'ম যিহেতু এই মুহূৰ্তত সাংসদ গৌৰৱ গগৈ আমাৰ মাজত উপস্থিত হয় ইতিমধ্যে এই স্থানত উপস্থিত হৈছে আমি পোনে পোনেই এই মুহূৰ্তত সাংসদ গৌৰৱ গগৈ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম আজি গোটেই দিন আমাৰ তিতাবৰ সমষ্টিৰ স্থানীয় বিধায়ক হাসজ্যোতি বৰুৱা আৰু আমাৰ স্থানীয় নেত্ৰী পল্লৱী শইকীয়া গগৈ ডাঙৰীয়ানী আমাৰ জিলা কংগ্ৰেছ সভাপতি পুতুল বৰগোহাঁই ডাঙৰীয়াক আমি গোটেই অঞ্চলত ভ্ৰমণ কৰিলোঁ আৰু দেখিলোঁ যে যি ধৰণৰ ইয়াত নতুন মাথাউৰি কাম হ'ব লাগে সৱলীকৰণ কাম হ'ব লাগে ছুইচ গেটৰ কাম হ'ব লাগে যোৱা আঠ বছৰৰ ভিতৰত একো নতুন কাম হোৱা নাই ইয়াৰ উপৰিও যিখিনি কাম ইয়াৰ পূৰ্বে বিভিন্ন চৰকাৰ কৰি গ'ল সেইখিনি কাম মেৰামতি ন নোহোৱা কাৰণে আজি বহুত মানুহৰ আজি অভাৱ বহুত মানুহৰ বিপদ আৰু ইয়াৰ গোটেই দায়িত্বটো ৰাজ্য চৰকাৰৰ ৰাজ্য চৰকাৰ যিদৰে হে হেঁচা কেন্দ্ৰ বিজেপি চৰকাৰৰ ওপৰত দিব লাগে তেওঁলোকে দিব পৰা নাই যাৰ ফলত কেন্দ্ৰ চৰকাৰৰ পৰা যিমান পৰিমাণত টকা পাই পাব লাগে আমাৰ ৰাইজে তেওঁলোকে পোৱা নাই যাৰ ফলত সৰু সুৰা প্ৰজেক্টবোৰ হৈ আছে মাইনাৰ ৰিপেয়াৰ কামবোৰ হৈ আছে কিন্তু একো মেজাৰ কাম হোৱা নাই আজি আপোনালোকে জানে যে মুম্বাইৰ পৰা আহমদাবাদ যোৱা বুলেট ট্ৰেইনৰ কাৰণে কেন্দ্ৰ চৰকাৰে এক লাখ কোটি টকা বাজেটত ৰাখি থৈছে কিন্তু অসমত বানপানী নিয়ন্ত্ৰণৰ ক্ষেত্ৰত আমি পঞ্চাছ কোটি এশ কোটি পাওঁ এই মুম্বাই এমদাবাদ বুলেট ট্ৰেইন বেছি গুৰুত্বপূৰ্ণ নে অসমৰ জনসাধাৰণক বানপানী আৰু গৰখনীয়াৰ পৰা সংৰক্ষণ কৰাটো বেছি গুৰুত্বপূৰ্ণ আমাৰ কেন্দ্ৰীয় চৰকাৰ হ'লেহেঁতেন আমি বুলেট ট্ৰেইনতকৈ বেছি এই বানপানী সমস্যাত আমি গুৰুত্ব দিলোঁহেঁতেন কিন্তু দুহেজাৰ চৈধ্য চনৰ পিছত যেতিয়া কেন্দ্ৰীয় চৰকাৰ সলনি হ'ল বানপানী আৰু গৰখনীয়া নিয়ন্ত্ৰণৰ বাবে বিভিন্ন কেন্দ্ৰীয় আঁচনিবোৰ স্থগিত হ'ল ইয়াৰ দুৰ্ভাগ্যজনক কথা পূৰ্ব ভৱিষ্যত যেতিয়া সদনত আমাৰ অধিৱেশন হ'ব এই গোটেইখিনি কথা মই উল্লেখ কৰিবলৈ চেষ্টা চলাম নাই এই দাবীটো আমি ইয়াৰ পূৰ্বেও আমাৰ যি পাঁচ বছৰ লোকসভা আছিলে তাতো আমি দাবী কৰিছোঁ এতিয়াও আমি দাবী কৰি আছোঁ কিন্তু মাত্ৰ আমি দাবীৰ লগতে আমাক এইখন চৰকাৰে যি কয় লোক ইষ্ট এক ইষ্ট আমি তেওঁলোকৰ এক ইষ্টৰ প্ৰমাণ বিচাৰিছোঁ যোৱা আঠটা বছৰত তেওঁ তেওঁলোকৰ পৰা হিচাপ বিচাৰিছোঁ যে তেওঁলোকে কিমান পুৰণা মাথাউৰি সবলীকৰণ কৰিলে কিমান নতুন মথাউৰি কৰিলে কিমান নতুন ছুইচ গেট বনালে কিমান নতুন ৰিং বান গাইড বান্ধ বনালে তাৰো হিচাপ বৰ্তমানৰ চৰকাৰৰ পৰা আমি বিচাৰিছোঁ হয় আমি ৰাজনীতি কৰিছো ৰাজনীতি মানে আমাৰ অসমৰ ৰাইজৰ লগত থিয় হোৱা ৰাজনীতি মানে অসমৰ দুখীয়া ৰাইজৰ লগত থিয় হোৱা ৰাজনীতি মানে বানপানী যিসকলে পশু খাদ্য পোৱা নাই তেওঁলোকৰ কণ্ঠ হোৱা ৰাজনীতি মানে য'ত গৰখনীয় হৈছে চৰকাৰে যোৱা আঠ বছৰ দহ বছৰ একো কৰা নাই আমি তেওঁলোকৰ হৈ মাত মাতিছোঁ এয়া হৈছে আমাৰ ৰাজনৈতিক ধৰ্ম এয়া হৈছে আমাৰ ৰাজ ধৰ্ম এয়া হৈছে আমাৰ কৰ্তব্য আৰু তেওঁলোকে কি কৰিবলৈ বিচাৰে তেওঁলোকে লুকাবলৈ বিচাৰে তেওঁলোকে হেমাহি কৰিবলৈ বিচাৰে তেওঁলোকে বিভ্ৰান্তি পেলাবলৈ বিচাৰে তেওঁলোকে অপপ্ৰচাৰ কৰিবলৈ বিচাৰে তেওঁলোকে কামেৰে নহয় কথা মাত্ৰ ৰাইজক কথাহে দিবলৈ বিচাৰে ত' সেইটো তেওঁলোকৰ ৰাজনীতি তেওঁলোকৰ ৰাজনীতি আৰু আমাৰ ৰাজনীতি পাৰ্থৰ পৰা এটাই যে আমি দুখীয়া ৰাইজৰ হৈ মাত মাতোঁ আৰু তেওঁলোকৰ ৰাজনীতি হ'ল যে তেওঁলোকে আটাইতকৈ ধনী ঠিকাদাৰক লাভ দিবলৈ বিচাৰে সঠিক উপস্থাপন হোৱা নাই নেকি জনোৱা নাই নাই জনোৱা নহ'লে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া এতিয়াও বানপানীৰ সমস্যালৈ যিমান গুৰুত্ব দিব লাগে দিয়া নাই নাই জনোৱা সেইকাৰণে কেন্দ্ৰীয় চৰকাৰৰ পৰা দিল্লীৰ পৰা কোনো কেন্দ্ৰীয় মন্ত্ৰী এতিয়ালৈকে অহা নাই নাই জনোৱা সেইকাৰণে আপোনালোকে দেখা পাইছে যে আমাৰ তিয়কেই অঞ্চলত আমাৰ এটা ছুইচ গেট আছে যে ভাঙি গ'ল সেই চুইচ গেটৰ গেটৰ কিমান সমস্যা নিমাতীঘাটত কিমান সমস্যা বৰচলা বিলত কিমান সমস্যা গুৱাহাটীত কিমান সমস্যা ডিব্ৰুগড়ত মহানগৰত কিমান সমস্যা এইটো সকলোৱে দেখা পাইছে জাজিমুকত আমি দেখিছোৱে তো সেইটো এইখন চৰকাৰে হিমাহি কৰিছে এইখন চৰকাৰ ঠিকাদাৰৰ চৰকাৰ আজি হাতীমূৰীয়াত কলিয়াবৰত আমি দেখিছোঁ একে কণ্ট্ৰেক্টৰে যি কণ্ট্ৰেক্টৰে বাৰম্বাৰ কামখিনি ভালদৰে কৰা নাই এজন মন্ত্ৰীৰ লগত ভাল হৈ থকাৰ কাৰণে এজন মন্ত্ৰীৰ ঘৰৰ সদস্য হৈ থকাৰ কাৰণে বাৰম্বাৰ সেই কণ্ট্ৰেক্টটো পায় হাতীমূৰীয়া সেই বান্ধটো কেনেকৈ ছিঙিলে তদন্ত কি হ'ব কণ্ট্ৰেক্টৰ ব্লেক লিষ্ট হ'বনে নহয় সেইখিনি কথা আজি ৰাইজে জানিবলৈ বিচাৰে হিচাপ বিচাৰে